কাম কৰিছে, চিনেমাটো ভাল কৰিব সেইটো বিচাৰোঁ। আৰু মই মোৰ ফালৰ পৰা সংগীতত যিমান পাৰোঁ মই ইনপুট দিম। অলৰেডি তিনিটা গান হৈ গৈছে আৰু মোৰ বহুত বহুত শুভকামনা থাকিল চিনেমাখনৰ প্ৰতি। আৰু সকলোৱে জানে চিনেমাৰ লগত জড়িত ভাল পাওঁ, ভাল ভাল চিনেমা হওক, ইণ্ডাষ্ট্ৰীটো আগবাঢ়ক, চিনেমাবিলাক আকৌ খোলক, আকৌ মানুহ যাওক, অসমীয়া চিনেমা চাওক, সেইটো বিচাৰোঁ। আপোনাৰ এটা মন্তব্যই আচলতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, ৰাজ্যিক মহিলা আয়োগে গোচৰ দিছে, গতিকে সেই বিষয়ে সেইটো এতিয়া নকয়, সেইটো ধেমালি কৰিছিলোঁ, চিৰিয়াছলি ল'লে বাই।